ধেমাজিৰ হাবুঙত এনবি নিউজ স্বৰ্গদেউ চাংলুং চুকাফাৰ দ্বিতীয় ৰাজধানী ঐতিহাসিক হাবুং দ্বিতীয় ৰাজধানী হাবুঙৰ বৰ্তমানৰ পৰিবেশ আমি দৰ্শকসকলক দেখুৱাই আছো আৰু ধেমাজিৰ হাবুঙত এনেধৰণে এনবি নিউজ গৈ উপস্থিত হৈছেগৈ যিহেতু ঐতিহাসিক হাবুং আৰু দ্বিতীয় ৰাজধানীখন এতিয়া বৰ্তমানৰ পৰিবেশ আমি দৰ্শকসকলক দেখুৱাই আছো এনেধৰণৰ বিভিন্ন ইতিহাস প্ৰসিদ্ধ সমলৰে ভৰপূৰ হাবুং বুলি ক'ব লাগিব আৰু এনবি নিউজ গৈ তাত উপস্থিত হৈছেগৈ ধেমাজিৰ হাবুঙত এনবি নিউজ আৰু স্বৰ্গদেউ চাংলুং চুকাফাৰ দ্বিতীয় ৰাজধানী হৈছে ঐতিহাসিক হাবুং আৰু বিভিন্ন ঐতিহাসিক সমলৰে পৰিপূৰ্ণ হাবুং আৰু দ্বিতীয় ৰাজধানীখনৰ পৰিবেশ আমি এনবি নিউজৰ দৰ্শকসকলক দেখুৱাই আছো আৰু এনবি নিউজ গৈ উপস্থিত হৈছেগৈ ধেমাজিৰ হাবুঙত আৰু বিভিন্ন স্থান পৰিদৰ্শন কৰিছে এনবি নিউজে আমি দৰ্শকসকলক পোনপটীয়াকৈ সেই সম্প্ৰচাৰ দেখুৱাই আছো ঐতিহাসিক সমলসমূহেৰে ভৰপূৰ হৈ আছে হাবুং আৰু যিহেতু স্বৰ্গদেউ চাংলুং চুকাফাৰ দ্বিতীয় ৰাজধানী ঐতিহাসিক হাবুং বিভিন্ন ঐতিহাসিক সমলেৰে ভৰপূৰ আৰু আমি দৰ্শকসকলক এনবি নিউজৰ মাধ্যমেৰে সেই দৃষ্টাংশ দেখুৱাই আছো আৰু পোনপটীয়াকৈ আমাৰ লগত সংযুক্ত হৈছে আমাৰ সাংবাদিক উদ্ধৱ বৰা যিহেতু উদ্ধৱ বৰা এখন ঐতিহাসিক ৰাজধানী হাবুং আৰু বিভিন্ন ঐতিহাসিক সমলেৰে ভৰপূৰ হৈছে হাবুং গতিকে বৰ্তমানৰ হাবুঙৰ পৰিৱেশ আমাৰ এনবি নিউজৰ দৰ্শকসকলক দেখুৱাওক উদ্ধৱ বৰা হয় হয় মনুমি ক'ব লাগিব যিহেতু ঐতিহাসিক হাবুং আচলতে স্বৰ্গদেউ চুকাফা দ্বিতীয় ৰাজধানী বুলি কয় যিহেতু হাবুঙক ধেমাজিতে আছে হাবুং অতি ঐতিহ্যমণ্ডিত এই হাবুং যিহেতু সমগ্ৰ পৰিৱেশ আমাৰ সঞ্জীৱে দেখুৱাব হাবুঙৰ পৰিৱেশ আচলতে ক'ব লাগিব অসমীয়া জাতিৰ জনক পিতৃপুৰুষ স্বৰ্গদেউ চালুং চুকাফাৰ দ্বিতীয় ৰাজধানী হাবুং আচলতে ক'ব লাগিব হাবুঙৰ পৰিৱেশ আমি দেখুৱাইছোঁ যিহেতু আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছোঁ আপোনালোকক এন বি নিউজৰ জৰিয়তে যিহেতু হাবুঙত আমি আহি বৰ্তমান সময়ত উপস্থিত হৈছোঁহি ঐতিহ্যমণ্ডিত চাউলুং চুকাফাৰ দ্বিতীয় ৰাজধানী যিহেতু হাবুং বুলি কোৱা হয় এই হাবুঙত যিহেতু চাউলুং চুকাফাই যিহেতু দ্বিতীয় ৰাজধানী পাতিছিল কিন্তু ইয়াত বানপানীৰ হোৱাৰ বাবে যিহেতু পানীৰ আৰু লগতে যাতায়াতৰ অসুবিধাৰ কাৰণে স্থানান্তৰ কৰিছিল চাউলুং চুকাফাই আৰু শেহত তেওঁ আকৌ চৰাইদেউলৈ স্থানান্তৰ কৰিছিল এই ৰাজধানী প্ৰথমে যিহেতু চৰাইদেউতে তেওঁলোকৰ ৰাজধানী আছিল আমি যিহেতু সবিস্তাৰে বিস্তৃতভাৱে আমি বৰ্ণনা কৰিব বিচাৰিম যিহেতু আমাৰ লগত ইয়াৰ স্থানীয় যিহেতু মুলুং আছে মুলুং নগৰীয়াৰ পৰা মই সবিশেষ জানিবলৈ চেষ্টা কৰিম যিহেতু বৰ্তমান সমগ্ৰ অসমে চিনি পায় যিহেতু চুকাফাৰ দ্বিতীয় ৰাজধানী বুলি সবিশেষ আপুনি কি ক'ব ইয়াৰ মহাত্মা আৰু লগতে ইয়াৰ পৰিৱেশৰ বিষয়ে বা দ্বিতীয় ৰাজধানী যিহেতু 285 বিঘাকৈ মাটি আছে বুলি কৈছিলে এই ক্ষেত্ৰত আপুনি কি ক'ব প্ৰকৃততে চাউলুং চুকাফাই যেতিয়া আহিছিল মুংৰি মুংৰাম অৰ্থাৎ মুংমাও ইফালেদি আহিছিলে আৰু লগতে তেওঁৰ বাপেক আৰু দদায়েকো আহিছিলে খুনলুং আৰু খুনলাই কিন্তু খুনলুং খুনলাই তাৰ পৰাই উভতি গ'ল চুকাফাক পঠিয়াই দিলে কিন্তু চুকাফাক ক'লে যে ভৈয়ামত কিছু জাতি আছে যেনে বৰাহী মৰাণ মটক চিংপো কা ডফলা তিৱা এই জাতিবিলাক কিন্তু তুমি যুদ্ধ নকৰিবা সিহঁতৰ লগত মোকামিলাৰে মিলামিচাৰে তুমি মুংদুন চুনখাম অৰ্থাৎ সোণৰ অসম গঢ়িবা বৰ অসম গঢ়িবা এইবুলি কৈ চুকাফাক 9000 সৈন্য সামন্ত আৰু লগতে 3জন পুৰোহিত চুকাফাক মঙল পাতি চাই সহায় কৰিবৰ কাৰণে মছাম মছাই মপলং এই 3 পুৰোহিতৰ সৈতে চুকাফাক পঠিয়াই দিলে আৰু চুকাফাই আহি আহি এটা বহুত ওখ পৰ্বতত উঠিছিলে সেই পৰ্বতটোৰ নাম আছিলে দৈকাং পৰ্বত তাতে উঠি চুকাফাই তললৈ চাইছিলে যে কোনফালে গ'লে ভৈয়াম পাম কিন্তু কোনোফালে পথ নাছিল তেতিয়া চুকাফাই লগত যিটো কাই মানে কুকুৰা আনিছিলে সেই তাতেই পণ্ডিতকেইজনক ঠেলি দিলে যে এই কাইটো আপোনালোকে পূজা পাতি পাতচি কৰি পাতচি মানে হ'ল বলি দিয়া বলি দি মঙল চাই মোক পথ নিৰ্দেশনা দিব লাগে আৰু তেতিয়াই পণ্ডিতসকলে পূজা পাতিলে আৰু তেতিয়াই পথটো ওলাই পৰিলে আৰু সেই পথেৰে চুকাফাই নামি আহিলে কিন্তু পৰ্বতটোৰ নামটো সলনি হ'ল কিয় হ'ল কাই মানে কুকুৰা পাত মানে বলি দিয়া এইটো তাই শব্দ আৰু সেইকাৰণে পাতকাই পৰ্বত হ'ল আৰু চুকাফাই আহি আহি পোনপ্ৰথমে টিপামতেই তেওঁ তাতো 4-5 বছৰ থাকিল কিন্তু টিপামৰ মাটিটো বেয়া টিপামৰ পানীটো বেয়া আইৰণযুক্ত সেইকাৰণে চুকাফাই পুনৰ ক'ত আইৰণমুক্ত পানী ক'ত সমতল জেগা ক'ত বহল জেগা তাকেই বিচাৰি বিচাৰি উত্তৰ পাবলৈ আহিলে আহি ইয়াতে দেখিলে যে
যথেষ্ট এখিনি মাটি বহল আর ওখ ঠাই যেখানে যত 285 বিঘা মাটি এই গোটেই 285 বিঘা মাটি চারি বান্ধে গড় মারি ললে গড় মারি ভিতর গরু এটাও মারিলে মারি যে 9000 সৈন্য সামন্ত আইছিল এই 9000 সৈন্য সামন্ত গা ধুবলে পানি নাছিলে তার কারণে দক্ষিণ দিকত একটা গা ধোয়া পুখুরী খানিলে সেই গা ধোয়া পুখুরীটি এটা কিন্তু রাইজে কালিকালগা পুখুরী বলে কৈছে কিয় কৈছে পুখুরীটি ফাগুন চ'তত পানি শুকাই যায় তার কারণে হাবুং পরিচালনা সমিতিয়ে পুখুরীটি খানি দিও বলে 9 দিন 9 বার জে সি বি নিছিল কিন্তু জে সি বি ওসলে নিব নয় আধা পথতে জে সি বি বন্ধ হয়ে যায় আর বেশি চেষ্টা করলে ড্রাইভারটো হাত ভরিবিল অকামিলা হয়ে যায় সেয়ে এই পুখুরীটি খানিব নয় কারণে তাক কালিকালগা পুখুরী বলে কৈছে আর আসলে অলৌকিক শক্তি আছে নেকি আছে ইয়াতে অলৌকিক শক্তি হয়েছে যে চাউলুং চুকাফাই যদিও তেও 4 বছর কাল থাকি বানপানী ব্রহ্মপুত্রর বানপানীর কারণে এই জায়গা পরিত্যাগ করে গুছি গেল কিন্তু এই জায়গা অটব্য অরণ্য হল সেই অটব্য অরণ্য জায়গার জঙ্গল কাটবলে পাহাড় পর আদিবিল আইছিল আদিবিল নজানে দেওলগা জায়গা বলে গতি ইয়াতে কিছু লেতেরা পেতেরা করার কারণে এফাল ইয়াতে তেজমুমি করে মরিলে এফাল গুছি গেল তারপর নেপালের নেপালি আহিলে গরু খুঁটি গুহিয়াবাড়ি পাতিছিল নজানে দেওলগা জায়গা বলে এফাল ইয়াতে মৃত্যু হল আর এফাল গুছি গেল এনেকৈ গৈ গৈ থাকোতে এটা সময় এজন মানুহে বুরঞ্জি পাতত পালে হাবুং কত আছে তেওঁই হাবুং বিচাৰি ফুৰিছিলে সেইজনে হৈছে মানচাও নগেন হাজৰিকা তেখেতৰ ঘৰ গুৱাহাটী মূলাগাঁও পথত আৰু তেখেতে আহিছিলে ধেমাজিলে অতিৰিক্ত উপায়ুক্ত হিচাপে আহি তেখেতে ইয়াতে দেখিলে যে হয় এইখনে চাউলুং চুকাফাৰ দ্বিতীয় ৰাজধানী হাবুং গতিকে তেওঁ আমাৰ কাষতে থকা ইয়াৰ দদাইদেউ ৰত্নেশ্বৰ ফুকন তেখেতক দায়িত্ব দিলে যে আপুনি এই 1990 চনৰ যিকোনো তাৰিখত আমার লক্ষিমপুর ধেমাজি ঘিলামা মুষ্টিমেয় কিছু আহোম মানুষ মাতি দিয়ক আর সেই তারিখতে আমি লাই খুঁটা পুতিম আর আমি সাউ চেনেল বনাম আর সেইমতে এখেতে মানুষ গোটালে মিটিং হল আর মিটিংতে লাই খুঁটা পুতিলে লাই খুঁটা পুতার দিনাখন অলৌকিক কাণ্ড ঘটিছে যেহেতু যেতেই গাঁতটু খানিছে একটা ভুলকা ভাঙ খুঁটা পুতিবলে তেতিয়াই মিস্ত্রীজনের বুড়াঙলটি কাটি তেজ গৈছে আর তেতিয়া আমার উত্তরপাত এজনেই পুরোহিত আসলে দামচাও নবীন বরগোহাঁই দক্ষিণপাত আসলে ডম্বরুর ডম্বরুধর দেওধাই ফুকন আর উত্তরপাত আসলে নবীন বরগোহাঁই ঘর ধেমাজি হাতিগড় আর তেখেতকে ইয়াতে মানে মাঙ্গলিক কর্মর মন্ত্রভাস করবলে মাতি আনিছিলে তেখেতে যেটা নামজাই পানি ছিটিয়া দিছিলে তেতিয়াই সেই তেজটো রখি গৈছিলে তারপরে ভোলগা মাহ খুঁটাটো বহুয়াই দিছিলে আর বহুয়াই দিয়ে সকলে মাটি দিয়ে পোতা হল পোতার পাছতে এখন গামোচা মেয়াই দিছিলে গামোচা মেয়াই দিতে ধাও ধাও করে বরষুণ আহিলে তেতিয়া ইয়াতো ঘর নাই সেই কারণে ওচরতে এখন রাজগড় এম স্কুল আছিলে আমার মন্দিরের পৰা প্রায় উত্তর দিকত সেই তালই মানুষবিলা দৌড়ি গল তাতে মিটিং করে আসে মিটিং করে থাকতে আকৌ লড়াবিলাকে বাহিরত 3:30 বজাত চিঁড়ি চিঁড়ি গলে যে সেই ভোলগা ভাঙ খুঁটাটোত এজন মানুষ বহিলে হয় আমি সকলো মানুষে ওলাই চাই দেখিলো যে সম্পূর্ণ ড্রেস পিন্ধিছে মত পাগুড়ি মারিছে আর মানুষ এজন বহিলে তেতিয়া আমি সব মানুষ দৌড়ি আহিলো কি মানুষ বহিলে চাওগে বলে তেতিয়া পৃথিবী আন্ধার হল কিয় 3:30 বজাত পৃথিবী আন্ধার হল বলে উপরে চাওতে দেখিছিল যে লক্ষ লক্ষ কোটি কোটি জিয়াবিলাক আহিছিলে সেই জিয়াবিলাকে সূর্য পোহরটো ঢাকি দিছিলে আর আমি আন্ধারত দৌড়িব পৰা নাছিলো তেনেকুৱাকৈ দৌড়ি আহোঁতে জিয়াবিলাকে আগত পালেহি পায় ভোলগা ভাঙ খুঁটাটো 3 পাক ঘূৰিলে ঘূৰি শিৱসাগৰ ফালে গুচি গ'ল জিয়াবিলাক আৰু মানুহজন নাইকিয়া হ'ল সেই আছিলে প্ৰথম দিন তাৰপাছতে তেওঁ দলঙৰ হলকাছ 8 টুকুৰা আনি দিছিলে সেই 8 টুকুৰা আমি স্থানীয় মানুহ যিখিনি বৰা যোৱা কলাকাতা কাইম এই পোৱা হৈ গিয়া এই মানুহখিনি আমি চাওচেন ৰেন ভাগ বনাই ললো বনাই লওয়ার পাছত আমার ওসর গাঁওবিলাকর কারবার অপায় মঙ্গল হলে কিবা এটা হেরালে সব সবই গেলে আগ করব লাগিলে আর লগে লগে প্রমাণ পায় হয় হয় আপনার পর জানিবলৈ আসলতে মানে যিখিনি মনুং ডাঙরে কইছে এখিনি ভালে হইছে আপনাদের মানে চ্যানেলক ধন্যবাদ জানাইছো যে হাবুংখন প্রথমে আছিল হা মানে হল এটা ভাজ এরিয়া বুং মানে হল ওখ ঠাই গতিকে এই বছর হল হাবুং বলে কয় হাবুং একচুয়ালি বড়ো ভাষাটো হাবুং বলে শব্দ আছে তথাপি আমি যে স্বর্গদেউ চাউলুং চুকাফাই 1239 খ্রিস্টাব্দত এই ঠাইডোখরে আহি তেখেতে আহি চালে যে ঠাইডোখর ভূখণ্ডটো বহু সমতল গতিকে ইয়াতে তেখেতে 9000 সৈন্য লগত অহা হয়ে গোটেই দা ডঙিয়াসকলক লৈ তেওঁ ৰাজধানী পতাৰ মনস্থ কৰিছিল ভিতৰগড় বাহিৰগড় মাৰিছিল ৰজা ভেটি হৈছিল আৰু ইত্যাদি তেনেধৰণে 1239 খ্রিস্টাব্দৰ পৰা তাত থাকি তেখেতে এটা অনুভৱ কৰিছিলে যে বানপানী আৰু যাতায়াতৰ আনুষঙ্গিক অসুবিধাৰ কাৰণে প্ৰায় 3 বছৰমান থাকিলে 3 বছৰ থকাৰ পিছত 1244 খ্ৰীষ্টাব্দত ইয়াৰ পৰা বিদায় ল'লে ইয়াৰ পৰা বিদায় লৈ শিমলুগুৰিত থাকিলে শিমলুগুৰিত থাকিব অভয়পুৰীত অভয়পুৰীৰ পৰা তাৰপিছত গৈ 1253 খ্ৰীষ্টাব্দত চৰাইদেউ ৰাজধানী পাতিলে কিন্তু 1990 চনত তেখেতে তেতিয়া 1239 চনৰ পৰা 44 চনত থকা 500 খণ্ডত মানে এই অঞ্চলটোত হাবি জংঘলত এক পোতাময় হৈ আছিলে তাৰপিছত ৰাইজে আমাৰ মানুহবিলাকে কি কৰিলে খেতিপথাৰ কৰে 3 বছৰ 4 বছৰ মূৰত খেতি কৰে তাৰপিছত আকৌ জংঘল হয় এইভাগে থাকিলে তেনেকৈ ধৰণে থাকোঁতে ধৰণে 1990 চনত যেতিয়া আমাৰ 98 চনত ধেমাজি ডিষ্ট্ৰিক্ট ডিক্লেয়াৰ হৈছে তেতিয়া 90 চনত আমাৰ এজন অতিৰিক্ত উপায়ুক্ত নগেন হাজৰিকা তেখেত আহিলে তেখেত আহি পিনে ইয়াত মানে গোটেই বস্তুখিনি চালে বৰ্তমান পৰ্যটনস্থলী
উদ্ধব বৰা সেই আছিলে হাবুঙৰ পৰা উদ্ধব বৰা আমাক সবিশেষ জনালে পৰৱৰ্তী সময়ত আপোনাৰ লগত আমি পুনৰবাৰ সংযুক্ত হ'ম আৰু ইতিমধ্যে দৰ্শকসকলক আমি দেখুৱালো যে স্বৰ্গদেউ চাংলুং চুকাফাৰ দ্বিতীয় ৰাজধানীৰ ঐতিহাসিক পৰিৱেশ তেওঁলোকে ইতিমধ্যে বিভিন্ন ঐতিহাসিক পৰিৱেশৰ কথা বা প্ৰাকৃতিক দৃশ্যৰে ভৰপূৰ এতিয়া হাবুঙৰ পৰিৱেশ আমাক দেখুৱালে গতিকে পৰ্যটনৰ ক্ষেত্ৰখনত যথেষ্ট উন্নতিৰ ক্ষেত্ৰত বা পৰ্যটন ক্ষেত্ৰখনক অধিক আগুৱাবৰ কাৰণে যথেষ্ট সমল আছে এই হাবুঙত সবিশেষ দেখুৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ সাংবাদিক উদ্ধৱ বৰাক।